গুড মৰ্ণিং আপোনালোকক মোৰ আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে কুশলে আছে। আৰু লাষ্টৰ ভিডিঅ'টো মই য'ত এৰিছিলোঁ যে তাৰ পৰাই আকৌ ষ্টাৰ্ট কৰিছোঁ। এয়া আমি যে হেৰিলৈ গৈছিলোঁ, ফ্লাৱাৰ গাৰ্ডেন গৈছিলোঁ, তো সেয়া আৰু তাৰপিছত আহোঁতে যে নেক্সটতো সোমাইছোঁ বুলি কৈছিলোঁ, এই ভিডিঅ'কেইটা মোৰ লাষ্টৰ ভিডিঅ'টোত মিছ হৈ গৈছিলে, তো এতিয়া ইয়াত দি দিছোঁ আৰু। বজাৰনো কি শাক পাচলি বজাৰকেইটা কৰিছিলোঁ, তো সেইখিনি দেখুওৱা নাছিলোঁ যে, তো এতিয়া এই ভিডিঅ'টোতে এড কৰি দিছোঁ। তাৰপিছত আৰু এটা কথা, আপোনালোকৰ যদি মোৰ ভিডিঅ'বোৰ চাই ভাল লাগিছে তেন্তে এটা লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ইমান বতাহ মাৰিছে না চুলিখিনি, আজি ক্লিপটো লৈ নাহিলোঁ। আমি এতিয়া হেৰি পৰা ওলালোঁ, একুৰিয়ামটো পৰা ওলালোঁ, তো এতিয়া যাম মিউজিয়ামলৈ। আৰু একদম মানে হেৰি কি বুলি কয়, বেলটো চকুতে পৰিছে যে চকুটো মেলিব পৰা নাই। আমি এতিয়া যে মিউজিয়ামটো চাইও হৈ গ'ল, মানে মিডিয়াম মিউজিয়ামটো চাই মেলি ওলাই আহিলোঁ, তাৰ ভিডিঅ'খিনি কৰিছিলোঁ কিন্তু আকৌ সেই একে ডিলিট কৰি পালোঁ। তো এইখিনি চাই গৈ মেলি আমি এতিয়া ওলাই গ'লোঁ চিধা খানা খাবলৈ কাৰণে। দি দিয়া আমি খাই লওঁ তেতিয়াহ'লে। আমি এতিয়া চিধা মানে চাৰ্জাৰ পৰা মাতভাইহঁতৰ ঘৰলৈ ওলাই আহিছোঁ। অলৰেডি চাৰ্জাত আমি অকল মানে হেৰি মিউজিয়ামটোহে চাবলৈ গৈছিলোঁ, তো সেইখিনি চাই গৈ মেলি হৈ গ'ল। ইমান লেকচাৰ মাৰে নহয় মানে একদম হাতত ভৰিত সবতে কেমেৰা লাগি থাকিব লাগে। এতিয়া আমি মাক লগলৈ গৈ আছো। এতিয়া আমি ফুৰা ফটোখিনি এটাই মানে হোৱাটছএপত শ্বেয়াৰ কৰি দিলে যে আৰু মাও যাওঁ যাওঁ লাগিলে। এতিয়া মা ভাগৰ কঁকালৰ বিষ ভাল হৈ গ'ল, ওলাই ৰেডি হৈ আছে। আকৌ আমি এতিয়া মাহঁতক পিক আপ কৰি পিনে মাতবাহঁতৰ ঘৰৰ ফালেই যাম। কেছটো কি হ'ল মানে, আমি যে এতিয়া চাৰ্জাৰত ফুৰিবলৈ আহিছিলোঁ, তো আমিতো ফটো ছেশ্যন কৰিলোঁ পুৰা। তো সেই ফটোখিনি কি কৰিলে, উৎপলে মানে আমাৰ ফেমিলি গ্ৰুপৰ হোৱাটছআপ এটা আছে, তো সেই ফেমিলি গ্ৰুপত মানে গোটেই ফটোবোৰ পঠিয়াই দিলে। তাৰপিছত ফটোখিনি দেখি আমাৰ মাতো মাতভাইহঁতৰ ঘৰতো আছে, মাৰ কঁকাল বিষৰ কাৰণে ক'লৈও যোৱা নাই। তো মা ফটোখিনি দেখি মানে এতিয়া মাও যাওঁ যাওঁ লাগিলে, তো সেইকাৰণে মাকো ল'বলৈ গৈ আছোঁ এতিয়া আমি। এইটো কিবা এটা পাইছোঁ, এই কলে আহিছে খালি, কলে আনিছে খালি নাজানো, কলে আনিছে কলে আনিছা এইফালে মাও আহিলে দেই। এতিয়া মাতবাইহঁতৰ ঘৰত সোমাওঁতে নকৰিলোগৈ আৰু মানে ভিডিঅ'টো, পটাপট মুতিব লাগিলে। তেলটো তেল ভৰাবলৈ সোমোৱাইছে। ৰিভাৰলেণ্ড বুলি কয় এইটো, ৰিভাৰলেণ্ড। আমাৰ বাইদেউসকল গৈ আছে, আমি পিছে মই পিছে পিছে, আমাৰ বাইদেউসকল আগে আগে গৈ আছে ইয়ালৈ যে ৰিভাৰলেণ্ডলৈ যে। আমি উপল আৰু মই ফাৰ্ষ্ট টাইম আহিছোঁ দেই, এবাৰ আহিছিলোঁ, তাৰপৰা আমি আহি পিনে আধা পাক ঘূৰি গ'লোগৈ, ভিতৰত নোসোমালোঁ। ধুনীয়া জেগা, অকণমান গ্ল'বেল ভিলেজৰ নিচিনাই লাগিছে। বতাহ কেনেকুৱা মাৰিছে দেখিছেনে, চুলি একদম উৰি গৈছেগৈ পিছফালে, আৰু মোৰ চুলি তুলি কম, পূৰা চুলি দাং খাই গৈছেগৈ একদম। সেইবিলাক সৰু ল'ৰা ছোৱালী খেলিবৰ কাৰণে বেছি বস্তু আছে ইয়াত, সৰু ল'ৰা ছোৱালীবিলাক খেলিবৰ কাৰণে। গাড়ীবোৰ আহি আহি বৰ দিগদাৰ কৰিছে খোজকাঢ়ি যোৱা মানুহবিলাকক, ইফালে যোৱা সিফালে যোৱা। এবাৰ এইবিলাক খ্ৰীষ্টমাছ হৈছিলে যে, কিন্তু খ্ৰীষ্টমাছৰ কাৰণে দোকানবিলাকত এইবোৰ কিবা কিবি বস্তু ওলাইছে। এইদুখন বন্ধেই হ'ল, বন্ধেই মানে হৈ আছে আৰু। এতিয়া পিছবিলাকে আৰু অলপ দেৰিকৈ খুলিব চাগে, এই দুখন খুলিছে আৰু এতিয়া লাহেকৈ মানুহবিলাক আহিছে যে। এইফালে খ্ৰীষ্টমাছ চেলিব্ৰেশ্যন কৰিয়ে আছে। আমি যাওঁতে যে 25 ডিচেম্বৰ পাৰ হৈ গৈছিলে চাগে, দুদিন বা এদিন তেনেকৈ, তো সেইটো কাৰণে ইয়াত মানে পূৰা ধুনীয়াকৈ খ্ৰীষ্টমাছ চেলিব্ৰেশ্যন কৰিয়ে আছিলে। সেইখন মৌচন গেট, ইয়াৰ ভিতৰৰ ফালে গ'লে মানে হেৰি কি বুলি কয় আপোনাৰ, এই যে কি বুলি ক'ম এতিয়া, বলিউডৰ মানে আমাৰ তাত যেনেকৈ ৰামুজী ফিল্ম হাউচটো আছে যে, তেনেকৈ এইটো এটা মানে ভিতৰত ফিল্ম ছেটবিলাক এনেকৈ আছে, চাব পাৰে ভিতৰলৈ গৈ পিনে। আমি ইয়াৰ পৰা এতিয়া ওলাইছোঁ, তাৰপিছত যাওঁ ক'লৈ যাওঁ, ব্লু ৰিজৰ্ট হয়নে ক'লৈ যাওঁ এতিয়া, ব্লু ৱাটাৰ্ছৰ তাত যাওঁ। তাত গৈ পিনে অলপ বহোগৈ, বহি কফি চফি খামগৈ আৰু। পিছফালে আহি আছে, ইয়াত কফি বিচাৰিছিলোঁ, ইয়াত কফি নাপালোঁ, মানে আমি এখন দোকানতে সুধিলোঁ, অৱশ্যে ইবিলাকত সুধা হ'লে পালোঁহেঁতেন। আমি যিখনত সুধিছিলোঁ যে সেইখনত নাপালোঁ। পিছফালে গান লাগি আছে, মানে কি কৈছোঁ শুনি পাইছেনে নাই পোৱা নাজানো। আমি চাহ ল'লোঁ, চাহটো কোন নিলা, 4 কাপ চাহ, তাৰপিছত এইফালে লৈছোঁ বাৰ্বন বিস্কুট, আৰু এইফালে ভিতৰত কেক সোমাই আছে, ব'লা
চাহটো আমি যে হেৰি য'ত খামগে বুলি কৈছিলোঁ তাত নাখালোঁ, ওচৰতে পেট্ৰল পাম্প এটা পালোঁ, তো ইমান চাহ খাবলৈ মন গৈ আছিলে ন, পিছবেলা হৈ গ'ল যে মূৰটো বিষাই আছিলে, তো সেইটো কাৰণে তাতে ৰখিলোঁ আৰু চাহ কাপ, আৰু তাতো একেটা বস্তুৱে পাব, তো সেইটো কাৰণে বোলো চাহ কাপ ইয়াতে খাই যাওঁ, তো তাতে ৰখি পিনে আমি গাড়ীৰ ভিতৰতে খালোঁ চাহ কাপ। আমি এতিয়া আহিছোঁ এই যে চকৰিটো দেখিছে তাৰ তললৈ আহিছোঁ, মানে চকৰিটোত উঠিম বুলিয়ে আহিছোঁ, এতিয়া খালি পিছবেলা হ'ল যে টিকেট পাওঁনে নাপাওঁ সেইটোহে গম পোৱা নাই। আমি আহি পালোহি আৰু এফালে ফটো ছেশ্যন চলিছে, আকৌ মাহঁতৰ দুইগৰাকীয়ে ফটো ছেশ্যন কৰিছে আৰু আমাৰ ককাইদেউৱে ফটো মৰাত ব্যস্ত। স্লেক্সটো পিন্ধিছোঁ, ভৰিকেইটা ঠাণ্ডা লগা নাই, গাটোহে ঠাণ্ডা লাগিছে, মানে বতাহ মাৰিছে যে, নালাগে চুৱেটাৰ নালাগে, হেৰি কি বুলি কয় মানে কি ক'বলৈ আছিলোঁ পাহৰি থাকিলোঁ, ঠাণ্ডা লাগিছে বুলি নহয় বেলেগ কিবা এটা ক'বলৈ আছিলোঁ পাহৰি থাকিলোঁ কি ক'বলৈ আছিলোঁ, মনত পৰিলে দেই কি ক'বলৈ আছিলোঁ। আমি আহিলোঁ যে আহোঁতে আমাৰ দেৰি হৈ গ'ল, তো গতিকে আমি সেই ডাঙৰ ৱৰ্ল্ডৰ চবতকৈ ডাঙৰ এই চকৰিটোত উঠিবলৈ আমি টিকেট নাপালোঁ, ৰাতি মানে 6টা বজাৰ পাছত বন্ধ কৰি দিয়ে, তো এনেই আৰু এই ওচৰৰ পাজৰ এইখিনিকে মাহঁতক দেখুৱালোঁ, এইটো কাৰণে নেক্সট আহিব লাগিব। গৰম দিনত যদি এনেকুৱা ঠাণ্ডা বতাহ মাৰি থাকিলে হয় নহয়, তেতিয়া সদায় আহিলোঁহেঁতেন কিন্তু দেই ইয়াত বহিবলৈ, ইয়াৰ মানে ছাইডত বহা এনভাইৰমেণ্টটো ইমানেই ধুনীয়া নহয়, সাগৰখন এইখন, তাৰপিছত এই চাইডে চাইডে ৰাতি যে এই লাইটবিলাক জ্বলিছে ঘৰবিলাকত, ইমান ধুনীয়া লাগিছে দেখিবলৈ। সিহঁতি মানে জাগা চাওঁত ইমানেই ব্যস্ত, মোক এৰি থৈ গুচি গ'লগৈ, মই বিচাৰি ফুৰিছোঁ ক'ত গ'ল ক'ত গ'ল, মই অকল মায়ে মেখেলা চাদৰযোৰ পিন্ধাৰ কাৰণেহে গম পালোঁ যে এই আমাৰ কিটাই বুলি পিনে। গুড ইভিনিং, আপোনালোকক মই আৰু এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ, আশা কৰিছোঁ সকলো ভালে কুশলে আছে। তো আমি দুটা বুঢ়া বুঢ়ী ওলাই আহিছোঁ বজাৰ কৰিবলৈ, কাইলৈ আমি যাম, ক'লৈ যাম এনেই কৈ দিয়ে, কাইলৈ আমি যাম হেৰি নিউ ইয়াৰ পাৰ্টি কৰিবলৈ কাৰণে, আৰু কাইলৈ আমি মানে ৰাতিটো তাত থাকিম, মানে সেইটো কি বুলি কয় কেম্পিং কৰা বুলি কয় ন, কেম্পিং কৰিবলৈ যাম, মাহঁতো যাব, তো আমি দুটা ওলাই আহিছোঁ তাৰ কাৰণে বজাৰ কৰিবলৈ অলপ, আমাৰ টেণ্ট নাই, টেণ্ট আনিবলৈ যাম, কালি চকী এখন আনিলোঁ, দুইটাই কাজিয়া লাগি মেলি অকল চকীখনে লোৱা হ'ল, তো সেইকাৰণে আজি আকৌ পূৰা বজাৰ কৰিবলৈ ওলাইছোঁ। অঁ কি হ'ব, নেজানিলে নেজানো বুলি ক'ব লাগে, জানিলে জানো বুলি ক'ব লাগে, সেইটো একো ডাঙৰ কথা নহয়। কিন্তু আজি বতৰটো অকণ ডাৱৰীয়া ডাৱৰীয়া নিচিনা লাগিছে দেই, সিদিনাখনটো পুৰা বৰষুণ দিছিলে, তাকে ভাবিছোঁ কাইলৈ বৰষুণ নিদিলে হয় আৰু বোলো, বজাৰলৈ ওলাই ইয়াত ট্ৰেফিক জামত ফচি আছোঁ। মল আহি পালোহি দেই, তাৰপিছত খালি পাৰ্কিঙে পোৱা নাছিলোঁ, আমি কমচে কম 10 মিনিটমান ঘূৰিবলগীয়া হ'ল ইফালৰ পৰা সিফালে, তো এতিয়া ভিতৰত সোমাই চাওঁগৈ, প্ৰথমে টেণ্টটোৱে চাই লওঁগৈ। আমি পাই গ'লোহি দোকানখনত, ইয়াত মানে অকল মানে এনেকুৱা আপোনাৰ কেম্পিঙৰ বস্তু, স্পৰ্টছৰে দোকান, চাইকেল টাইকেল চব পাব, মানে যি লাগে আপোনাৰ হাতোৰা বস্তু, আমি আগতেও আহিছিলোঁ এখন দেখুৱাইছিলোঁ চাগে ন মই, তো এইখনতে অকণমান কোৱালিটিটো ভাল পায় আৰু, এইবিলাক হেৰি কেম্পবিলাক ডিপেণ্ড কৰে আৰু কাক কাক কেনেকুৱা লাগে, আমাৰ 3টা হোৱা নহ'লে 4টা হোৱাটো ল'ব লাগিব, এইটো এটা, তাৰপিছত এইটো এটা, এইটো ভাল লাগিছে, এইটো 3টামান মানুহ ধুনীয়াকৈ হ'ব পাৰিব, এইটোতো ইমানেই ডাঙৰ মানে এটা পুৰা ফেমিলি ধুনীয়াকৈ আহি যাব ইয়াত, মোৰ মানে কেমেৰাটোও কভাৰ কৰা নাই, ইমানেই ডাঙৰ এইটো, অঁ সিমানেই হ'ব, কিমানে ল'ব, মই বহি চাইছোঁ ভিতৰত অকণমান কেনেকুৱা লাগিব, এইটো খালি দামটো 765 মানে হেৰি কিমান 5 হ'লে মানে ধৰি লওক 15,000 টকা হ'ব, এইটো বহুত দাম খালি। আমি এইটো টেণ্ট ল'লোঁ আৰু এখন টুচক ল'লোঁ, তাৰপিছত আৰু সেই বেটেৰী এটা লৈছে উৎপলে, তাকে বেটেৰীটোৰ কথা সুধিব গৈছে কি হয়নো বেটেৰীটো মানে কেনেকৈ জ্বলে, বেটেৰী নহয় দেই লাইট এটা লৈছে, সেইটো কেনেকৈ জ্বলে সুধিব গৈছে, তাকে হ'ব নাই লুলুলৈ যাওঁগৈ, আমাৰ খৰি ইয়াত নহয় বহুত দাম কৈছে, তো গতিকে লুলুত চাওঁগৈ, বাকী এইকেইটা বস্তু লোৱা হ'ল, এইটো এটা ল'লোঁ, এইটোত মাছখিনি ভৰাই নিবলৈ কাৰণে পানী লোৱা হ'ল, পানী সৰু সৰুকৈ লৈছোঁ কিন্তু ডাঙৰ বটল এটাও ল'ম, এয়া চকী এটা, এই দুটা স্লিপিং বেগ মানে এই দুটা আমাৰ ইন ফিউচাৰৰ কাৰণেও কামত আহিব সেইকাৰণে লৈছোঁ, আৰু এইকেইটা শাক পাচলি। আমি এতিয়া হেৰি মেডিফৰ পৰা ওলাইছোঁ, তো আকৌ যাওঁ লুলুলৈ আমাৰ ঘৰৰ ওচৰত, তাত ইয়াত মানে খৰি নাপালোঁ, আছিলে ইয়াত অলপ দাম হয়, তো গতিকে লুলুলৈ যাওঁ, মাটিবাৰী কৈছে লুলুপা সিহঁতেও লৈ লৈছে অকণমান কমটি দামত পালে বোলে, তো আমিও সেইকাৰণে লুলুলৈ যাওঁ, এতিয়া খৰি লওঁগৈ আৰু মাছ, আৰু ভাবিছিলোঁ ফিছ মাৰ্কেটখনলৈ যাম বুলি, কিন্তু তালৈ গ'লে দেৰি হ'ব, তো গতিকে লুলুপাই লৈ ল'মগৈ মাছটো। কাইলৈ 31 তাৰিখ যে লুলুটো ইমান ভিৰ নহয় আজি বজাৰ কৰিবলৈ মানুহবিলাক, মই নামি আহিলোঁ উৎপলে গাড়ী পাৰ্কিং কৰিবলৈ, পাৰ্কিং বিচাৰিয়ে পোৱা নাই,
হেৰি কি বুলি কয় আপোনাৰ মিৰ্ডি ফটো বহুত ভিৰ আছিলে তাত কার্ফৰখন আছে যে আসলে মানুহবিলাক কাইলে পিকনিক হেৰি খাবলৈ 31 খাব ভোজ খাব যে তো তাৰ কাৰণে সব মানে বজাৰ কৰাত ব্যস্ত তো আমি আমি কেতিয়া বজাত যাম 12 বজাত যাম না সেইটো কাৰণে এতিয়া সবটো অকণমান হেভিকে হৈ আছে তাৰ সাথে আমাৰ মাছখিনি বনাই নিম নেকি মাছখিনি তুমি জানা যে মাছ বনাই নিম মাছখিনি ফ্রাই কৰি নিম নেকি গেষ্টো আছে তথাপিতো মাছখিনি ফ্রাই কৰি নিলে ভাল হ'ব মাতাকে বা ফোনতে উদি যাম না एकदम खरखेदा के ऊल्ला मिली रेडी दी माहत तले पठिया ना एकदम माहत धरफरा मानने इफाले बस्तु पेकिंग गल तार पास बेगत आए मैं खा आधा खि मसर मैं बनाय तो माहत हाथते पठिया तलते आगे माहत बहुत पलि निकी দুটা আনিছিল মানে এটাত সোনুয়ে কথা পাতি আছে এটাত মই কথা পাতি আছো মানে রাস্তাটো এনেকুৱাই ডেঞ্জাৰ নহয় তো হেতু কাৰণে ওয়াকি টকিটো আনিলে যায় তাকে ভিডিও কৈছো বহুত ভাল কাম কৰিলে বিচাৰিয়ে পোৱা নাছিল কোনকিটা ভিডিও হ'ল অলপ আগত গুছি গলগে তো আমি অকণমান পিছত থাকিলো তো ওয়াকি টকিটো থকা কাৰণে মানে সুবিধা হ'ল ডাল ভাত শুনছানে ডাল ভাত টেংগো চার্লি কামিং আমি আহি পালোহি দে জাগাত তাৰ পিছত এতিয়া এবলা গুলিয়াইছে আৰু লাইকে টেন্টটো ধৰিবা নেকি এতিয়া बस्तु खरी चरी उलिये लिया मैं इन लोडेड आज खरी आगते उलिये दिया मानुह भीड़ आमक आगते मानु जगह लगे क चकी ऊल् गल खरीफ ओला पर्व चलि खरीफ फालिसा ने फाली देखा दिया सबके खरी तो কেনেকে ফালিছা গ্লোভস পিনি পিনি আও কটাই এটো যে বাহুবলী অ্যাক্টিং দিলা বলি গম পা গলা আর বলে ভিন্দয় জুই জ্বলাইছে আমার সোনু আজি সোনুক মা চা খাওয়া ফার্স্ট টাইম দেখিছো সাও বিস্কুট সোনু চা খাইছে বিস্কুটৰ লগত চা খাইনি ও আই বিস্কুটটো খাবলে টেস্টি মানে এটো বিস্কুট আকন কাটা বিস্কুট টাইপ যে किचেনে বনাইছিলে হেৰি কি বুলি কয় এটো কর্ন তো সবে কর্ন খাই বই মেলি হৈ গল আৰু ইফালে এৰবিক গান লাগি আছে দিছনে আৱাজটো এৰবিক গান হয় এটো তাৰপা আমাৰ ইয়াত এফালে একদম পুনি লাইট লগাই দিলো আজি নিউ ইয়াৰ চেলিব্ৰেচন এ নেকি আৰু মোৰটো খালি খাব নোৱাৰিলো দে মই সেই তাৰপৰা মিঠাই কিনি আনিছিলো যে সেইখিনি খালো কোৱাৰ কত কোৱা না গান নাই নি আনিব কৈছে